পেট্রোল ডিজেলৰ মূল্যে সেঞ্চুৰি কুবুৱাৰ আগতে এটা ভাল খবৰ আহিলে সৰ্বসাধাৰণ ৰাইজৰ মাজলৈ। বিজেপি চৰকাৰে মূল্য হ্ৰাস কৰিলে পেট্রোল ডিজেলৰ, কিন্তু সৰ্বসাধাৰণ ৰাইজৰ বাজেটত কি পৰিৱৰ্তন আহিব এই মূল্য হ্ৰাস কৰাৰ পাছত? হয়, বহু প্ৰতীক্ষাৰ অন্তত কিউব প্ৰতিবাদৰ বহিঃপ্ৰকাশৰ পিছত কমিল পেট্রোল ডিজেলৰ মূল্য। বৃহস্পতিবাৰে নিশাৰ পৰা কেন্দ্ৰীয় চৰকাৰে 2.50 টকাকৈ কমাল ইন্ধনৰ মূল্য। অসমসহ বিজেপি শাসিত ৰাজ্যত কমিল 5 টকাকৈ। বৰ্তমান গুৱাহাটীত পেট্ৰলৰ মূল্য 81.50 টকা, ডিজেলৰ মূল্য 73.91 টকা। বিজেপি চৰকাৰৰ যিটো শেহতীয়া সিদ্ধান্ত, তেওঁলোকে পেট্ৰল ডিজেলৰ দাম কমালে 5 টকাকৈ, কিন্তু বিগত 10 মাহত তেওঁলোকে প্ৰতিদিনে যিটো হাৰত ইন্ধনৰ মূল্য বৃদ্ধি কৰিছিল সেই তুলনাত 5 টকাই আচলতে কেনেধৰণে প্ৰভাৱ পৰিব সৰ্বসাধাৰণ ৰাইজৰ মাজত? কিমান কমিল পেট্ৰল ডিজেলৰ মূল্য? যোৱা জানুৱাৰীত পেট্ৰলৰ মূল্য আছিল 71.99 টকা, 10 মাহত বৃদ্ধি পালে 14.42 টকা। 14.42 টকা বৃদ্ধিৰ বিপৰীতে কমিল 5 টকা। যি কি নহওক, অৱশেষত চেঞ্চুৰি কোবোৱাৰ আগে আগে পেট্ৰল ডিজেলৰ মূল্য 5 টকাকৈ হ্ৰাস কৰিলে চৰকাৰে। আগন্তুক 5খনকৈ ৰাজ্যৰ নিৰ্বাচনক কেন্দ্ৰ কৰিয়ে বিজেপি চৰকাৰে এই সিদ্ধান্ত ল'বলৈ বাধ্য হৈছে নেকি? তেওঁলোকে সৰ্বসাধাৰণ ৰাইজক 5 টকাকৈ দাম কমাই তেওঁলোকৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ চেষ্টা কৰিছে নেকি? আৰু এতিয়া যি হাৰত তেওঁলোকে দাম কমালে, যিহেতু 10 মাহত তেওঁলোকে দাম বৃদ্ধি কৰিলে 14 টকা আৰু কমালে মাত্ৰ 5 টকা, এই 5 টকা লৈ এতিয়া সৰ্বসাধাৰণ ৰাইজৰ মাজত কি প্ৰতিক্ৰিয়া হয় আৰু বিৰোধীয়ে এই সিদ্ধান্তক কেনেদৰে গ্ৰহণ কৰে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। ভিডিঅ' জাৰ্ণেলিষ্ট আজাৰ অহৰৰ সহযোগত প্ৰস্তুতি গগৈ, প্ৰাগ নিউজ।